আজি এই স্বাস্থ্য জ্ঞান ওড়েৰে আপোনাৰ জানিব পাৰিবি দ্বাৰা আমাৰ কিছু উপকাৰ হে কিন্তু অনেক গুড়ি অপকাৰ হৈ থাকে সেই বিষয়ে ডিটেলছ জানিবা আজি এই ভিডিঅ'ৰে যদি আপোনাৰ চা পি অভ্যাস এইভৰি লাগি ৰে নাই কেও জিনিছ তাৰপৰিৱৰ্তে পিছবা তাৰে আম মিছাইদে আমাৰ স্বাস্থ্য প্ৰত্যেক হানিকাৰক হ'ব নাই তাহি এই ভিডিঅ'ৰে ডিটেলছ জানি পাৰিব এই চানেলৰৰ লক্ষ্য କିପରି ସମାଜକୁ ନିରୋଗ ଜୀବନଯାପନ କରିବାର ଅଭ୍ୟସ୍ତ କରାଇବା ସେଥିରେ ପ୍ରାୟଶତ ଆପଣଙ୍କୁ ହମ୍ବାଲ ରିକ୍ୱେଷ୍ଟ ତ ଏଇ ଚ୍ୟାନେଲକୁ ଯଦି ପ୍ରଥମ କରି ଦେଖୁଛନ୍ତି ବା ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି ନିଶ୍ଚିତ ସବସ୍କ୍ରାଇବ୍ କରି ବେଲ୍ ଆଇକନ୍କୁ ଦବାଇ ଦିଅନ୍ତୁ କାରଣ ଆପଣଙ୍କ ଭାଗିଦାରୀରେ ଏଇ ସମାଜ ବି କିଛିର ପରିବର୍ତ୍ତନ ହୋଇପାରିବ ପ୍ରିୟା ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ଜାଣିଛନ୍ତି ଯେ ଚା' ପିଇବା ଦ୍ଵାରା କ'ଣ ଉପକାର ହୁଏ ଚା' ପିଇବା ଦ୍ଵାରା ଆମକୁ ଯଦି ନିଦ ଲାଗୁଥିବ ଟିକେ ସତେଜ ଲାଗିଥାଏ ଏବଂ আও কিছু সময় আমি পাঠ পঢ়িবা কিছু অফিচিয়ল ৱৰ্ক তা দ্বাৰা কৰি পাৰি থওঁ আৰু থণ্ডা দিনে থণ্ডা দিনে লোক মানে চা পি থাকে এতিসকে যে সেনেকে ফ্ৰেছ অনুভৱ কৰবে শীত দাউৰু ভাল মেহুচ কৰ নিকোটিন কফিন মিছা যায় ত নিকোটিনৰ প্ৰভাৱে লোক চা পিবাৰ অভ্যাস এমি হৈ যায় তাৰ নিকোটিন গুণ যোগু চা নিশা ভৰি কাম কৰি থাকে প্ৰায় টাইম ৰে খোজি থাকে এমি অভ্যাস হৈ যায় চাহ নপি ভাল লাগে নাই অপকাৰিতা বিষয়ে আজি কয় অপকাৰিটা কণ না চিৰা দ্বাৰা হি নিদ্ৰা ব্ৰহ্মচৰ্যাচনতন্ত্ৰ হানি ঘটি থাকে আমি যোন চা পি থওঁ প্ৰথমে পাকস্থলী ৰৈ পাকস্থলী ৰূ এচিড বহুত মাত্ৰ ক্ষৰিত হৈ থাকে ଚା ଏବଂ ଚିନି ଯୋଗୁଁ ସେ ପାକସରେ ବହୁତ ସମୟ ରହିଥାଏ ଯାହାଦ୍ୱାରା କି ଅଧିକ ମାତ୍ରାରେ ଏସିଡ୍ କ୍ଷରିତ ହୋଇଥାଏ ଆଉ ଚା' ହେଉଛି ଏସିଡ଼ିକ୍ ନେଚର୍ ଚିନି ହେଉଛି ବି ଏସିଡ଼ିକ୍ ନେଚର୍ ବନ୍ଧୁମାନ ଏହି ଏସିଡ୍ର ଗୁଣ କ'ଣ ଏଇ ଏସିଡର କାମ ହେଲା ବର୍ଣ୍ଣ କରିବା ପୋଡ଼ିବା ଏସିଡ଼୍ ପ୍ରଥମେ ତ ମ୍ୟୁକସ୍ ମେମ୍ବ୍ରାନ୍କୁ ପଡ଼ିଥାଏ ଆମର ଖାଦ୍ୟ ଖାଇବାର ପରିମାଣକୁ କମାଇ ଦେବା ସଙ୍ଗେ ସଙ୍ଗେ ବହୁତ ମାତ୍ରାରେ ଏସିଡ କ୍ଷରିତ ହୋଇ ଖାଦ୍ୟ ପ୍ରାୟଣ ସହ ଚାଲିଯାଏ এই এচিডি যায় ৰক্তৰে মিশে আৰু ৰক্তৰ এচিডিক নেচাৰ যোগু আমাৰ ব্লড প্ৰেছৰ বঢ়ি যায় যা দ্বাৰা কি ডাইবেটিছ ব্লড প্ৰেছৰ আক্ৰমণ কৰি থাকে সৈতে এই এছিড এপিথিলিছু নষ্ট কৰি দি থাকে যা দ্বাৰা কি ব্লকেজ হৈ থাকে প্ৰায় গোড় হাতৰে ব্লকেজ দেখিব মিলি থাকে এই ব্লকেজ গুণ যোগ হাৰ্টৰে প্ৰভাৱ পাৰিব সৈতে আমাৰ ব্লড প্ৰেছৰ ৰক্তচাপ সে সে বঢ়ি যায় ডায়বেটিছ বি বঢ়ি যায় এই এছ বঢ়া যোগু খাদ্য হজম হোৱে নাই গেষ্ট্ৰাইটছ হৈ থাকে খাদ্য খাই ৰুচিকৰ লাগি ন থাকে ভোক মাৰি থাকে যাৰ পেট দোষ থাকে না তাৰ বি নিদ্ৰা দোষ ৰৈ কাৰণ নিদ্ৰা ভাল ভাৱে হুৰে আ বহুত মাত্ৰ অভ্যাস দ্বাৰা ধাতুবি পতলা হৈ যায় ব্ৰহ্মচৰ্য হানি হুই এবে কথা উঠি আপোনাৰ যদি চা অভ্যাস কৰি দি থাকে তাডি পাৰি কণ কৰিব ତା ବଦଳରେ ଏକ ସହଜ ସରଳ ଉପାୟ ଅଛି ଏହି ସହଜ ସରଳ ଉପାୟଟି ହେଲା ଯେ ଆପଣ ଶୁଣ୍ଠି କଳାମରିଚ ପିପୁଳି ଡାଳଚିନି ତେଜପତ୍ର ଅଳେଇଚ ଲବଙ୍ଗ ଗୁଣ୍ଡ କରିଦିଅନ୍ତୁ ସେ ଗୁଣ୍ଡରେ ଆପଣ କାଢ଼ା କରି ପିଅନ୍ତୁ ଦେଖିବେ ଆପଣଙ୍କ ସ୍ୱାସ୍ଥ୍ୟ ବହୁତ ଭଲ ରହିବା ସହିତ ଆହୁରି ମଧ୍ୟ ଆପଣ ଚା ପିଇବାର ପ୍ରଣାଳୀ ବଦଳିଗଲା ত এই নিশ্চয়ভাৱে আপোনাৰ পাখ আপোন ৰোচৰে নিহাতি ভাৱে অঁ আপোনাৰ ইয়াক আপোনাই পাৰিব চেকেণ্ড টিপছ যদি এচিড আলকালন ও্ৰাইজ কৰি পাৰি অধিক মাত্ৰ প্ৰথমে তাৰপৰা অলপ টিকে চা পি চি মাত্ৰা কমাই দিয়া এমি কি যদি তিনি থৰ চাৰি থৰ পিও ত' এক থৰ আনো আস্তে আস্তে যেতিয়া কমাই সত্তে আপোনাৰপৰাই ভাল চাৰে যোন চিনি পাৰুছে তাহবি অধিক ক্ষতিকাৰক চিনি হ'ল চিনি কি যদি আমি গৰম কৰোঁ চিনি গৰম পানীৰে পকা এচিড দৈ গুণিৰে হৈ যায় আমাৰ পেটৰ এচিড সৈতে ইয়াৰ এচিড অধিক মাত্ৰ ৰিয়া কৰি থাকে যা দ্বাৰা কি এচিড অধিক মাত্ৰ দিনকু দিন বঢ়ি থাকে এতিপি ধৰা বিষ বুলি কোৱা যায় ধৰা বিষু স্বাস্থ্যপাই সবুঠাই ভাল হ'ল গুড় গুড় যদি আপোনাৰ খাওঁ তাৰ আলকালাইন বঢ়ি থাকে শৰীৰ আলকালাইন বঢ়িব যেতিয়া ভাল ত କିନ୍ତୁ ଚା' କରିବା ସମୟରେ ଆପଣ ଗୁଡ଼ ବ୍ୟବହାର କରିବେ ନାହିଁ ଗୁଡ଼ ବ୍ୟବହାର କରିବା ଦ୍ୱାରା ତାହା ବ୍ୟାଡ଼୍ କମ୍ବିନେସନ୍ ହେଇଥାଏ ତାହା ଶରୀର ପାଇଁ କ୍ଷତିକାରକ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ କ'ଣ ଏ ଥିଲା ଚା ର ଉପକାରିତା ଏବଂ ଅପକାରିତା ବିଷୟରେ ସଂକ୍ଷିପ୍ତ ଟିପ୍ପଣୀ ଏହିଭଳି ଅନେକ ଅନେକ ଉପାଦାୟ ଭିଡ଼ିଓ ଆପଣ ଦେଖିବାକୁ ଚାହୁଁଛନ୍ତି ତ ଏଇ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ଏବଂ ଅନ୍ୟମାନଙ୍କୁ ସେୟାର କରନ୍ତୁ ସବସ୍କ୍ରାଇବ୍ କରାନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଆପଣ ଏ ସମାଜର ନିରୋଗୀ ଜୀବନଯାପନ କରିବାରେ ଭାଗିଦାରୀ ହୋଇପାରିବେ ଏବଂ ଆପଣ କିଛି ବି ପୁଣ୍ୟ ଅର୍ଜନ କରିପାରିବେ ନେକ୍ସଟ୍ ଭିଡ଼ିଓଟି ଆସୁଅଛି ଯେ ସଂକ୍ରାନ୍ତି ଆମେ ପିଆଜ ରସୁଣ ଖାଉନାହାନ୍ତି ତଥାପି ପିଆଜ ରସୁଣ ନ ପକାଇ ଆମେ ଯଦି ରେସିପି ବନାଇବା ତାହା କିପରି ଭାବେ ସ୍ୱାସ୍ଥ୍ୟକର ହେବା ହେବ କ'ଣ କ'ଣ ଖାଇବା ଏହି ସଂକ୍ରାନ୍ତି ଏବଂ ଅନ୍ୟ ପୂଜା ଦିନରେ ଯେଉଁଦିନ ଆମେ ପିଆଜ ରସୁଣ ଖାଉନାହାଁନ୍ତି ବିଶେଷ କରି ଗୁରୁବାର ତ ନିଶ୍ଚିତ ଭାବେ ଆପଣ অপেক্ষ ৰ এই চেল কু আপোন সবসক্ৰাইব কৰি কই আগ বঢ়াটো ধন্যবাদ